অলপ অলপ ভালপোৱাৰ সম্পৰ্ক আছে যাৰ কেতিয়াও মিলন নহয়, কিন্তু দুজনী দুজনৰ প্ৰতি ভালপোৱা ঠিকেই ৰাখে চিৰদিন চিৰকাল। মানুহে দুখ দি দি অন্তৰখন ইমান কঠিন কৰি পেলাইছে যে এতিয়া হাজাৰ আঘাত পালেও চকুৰ পানী সলনি হাঁহিহে উঠে। প্ৰশংসা ৰূপ চেহেৰাৰ নহয়, চৰিত্ৰৰ কৰিবা, কিয়নো চেহেৰা মিনিটত বনাব পাৰি, কিন্তু চৰিত্ৰ বনাবলৈ জীৱনটো লাগি যায়। যিয়ে তোমাক নাপায় বুলি ভাবিও ভাল পায়, জানি ল'বা সেই ভালপোৱাই পবিত্ৰ আছিল, কাৰণ সেই ভালপোৱাত কোনো ধৰণৰ স্বাৰ্থ নাথাকে। তুমি জিকি গৈছা কাৰণ তুমি সলনি হৈ গৈছা, মই হাৰি গৈছোঁ কাৰণ মই সলনি হ'ব নোৱাৰোঁ। সেই মানুহজনক কেতিয়াও আঘাত নিদিবা, যিজনে তোমাৰ বেয়া ভাল সকলো সময়তে কাষত থাকে। সময় সলনি হৈ আছেনে নে মানুহৰ মন সলনি হৈ আছে নাজানো, কিন্তু ইমানেই জানো যে আপোন মানুহখিনি সলনি হৈ গ'লে বহুত কষ্ট পোৱা যায়। ভাল পাওঁ বাবে একো লুকাই নাৰাখোঁ, ভাল পাওঁ বাবে অপেক্ষা কৰোঁ, ভাল পাওঁ বাবে অলপ অৱহেলাই, সেয়েহে বেছি কষ্ট পাওঁ। ভাল পাওঁ বাবে হাজাৰ কষ্ট পোৱাৰ পিছতো এৰি যাব নোৱাৰোঁ। যিজন মানুহে সকলোকে সুখী কৰি ৰাখিবলৈ চেষ্টা কৰে, তেওঁৱেই অৱশেষত সকলোতকৈ অকলশৰীয়া হৈ পৰে।